फ्रेंड्स गुड मॉर्निंग आशा करिसो सकलोरे ভাল আৰু লগতে মোৰ আজি গাইস মই ৰাতি পুৱাৰ পৰা ভিডিওটো ষ্টার্ট কৰিছো একদম হাতত চা আৰু ইফালে ফেৰো গৈছে নে আজি হৈছে বিশ্বকৰ্মা পূজা আৰু আমাৰ ঘৰৰ মানুহবোৰে লাগি গৈছে আৰু কামত ভালে দেখা আছে এ আমাৰ গুণগুণ जुन दादा ओ जुन दादा जुन दादा आमार घर तो सबे लागि गैछे विश्वकर्मा पूजा बुली गाड़ी साइकिल जी आछे सब दिबोले आरो मु साइकिल खनहे धोआ नबो काली माने मय बजार दिलो गसे कहन ठीक কইব কারণে আজি এতে যাবলকি আছে তো কোজান আপোনাল কক জনাই থাকিম আৰু বিয়ালিছে মই সেইখন দিব নাপালো আৰু সকলো অসমবাসী ৰাইজলৈ ফালৰ পৰা বিশ্বকৰ্মা পূজাৰ বাবে খুব শুভেচ্ছা থাকিল আৰু আহিবলগীয়া পূজাবোৰৰ বাবে এডভান্স শুভেচ্ছা দি দিলোঁ গাইছ আজিতো বহুত কাম আছে ঘৰততো সকলোৰে ঘৰত আজি পূজা অকণমান হ'লে হ'ব আমাৰ পূজা কাৰণে পূৰা মানে গাড়ী চাইকেলৰ কাৰণে এইবোৰ মালা আনি আনি থৈ দিছে তো মই চাহিনী খাই লওঁ আৰু আমাৰ ঘৰত কি কি হয় দেখুৱাম লগতে লগতে মই ক'লে যাম আপোনালোকক দেখুৱাম এতিয়াৰ পৰা নবা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ओके गाइज आज पूजाखिर बस्तु दुकान पर क्या हल और कि निश्चय धरव पासे मधुरी तो आम घर मधुरी है एया आम नागफल तरपते नारिकल कि निश्चय धरव पासे गोटेखी आम आज खाम बढ़िया के गाइज गा पा धुरी आम दूरी आजरी हलो एफाले आम गुणुगुणु मानने गंडगोली मैं गंडगोली कौ और इतना जामी मंदिर बतर तो बहुत धुनिया लगे गरम ना बेसि ठंडा ना मजा बरखुण पड़े कि आम गुणगुण मैं जो अक अक गंडगोल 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 और इतना आम गई आम मंदिर मंदिर तो आईत मैं गा धुई थकूँ मंदिर सेवा पूजा कर लेगी जानी मैं घंटी शुना पासी चलि जल्दी आज शेषे हम सब कम आम मंदिर जा आईता इतना बटत कलिता दी आईता जा और आम गुणगुणे मैं चा मंदिर कि शेवाली फुल गस मानने आम बानपानी बाढ़ से गसकटा लाते थ दिया गई से और ठेला बानपानी कारण सब बस्तु मंदिर आज आम मंदिर यह आम मंदिर और यू आम ककद स्थापन कर बर्तमान ककद आम ना कि इतने सेवा पूजा करे थके आईत धूपधूना ज्वाले और फल मूल चल मूल माये कटि गए मंदिर तो बहुत दूर दूर पर मानु आया ककाल आया कलिकता मुम्बई बहुत दूर दूर पर मानु आनलि दीक्षा लबरण ककाल जोगी आग धर्म लैसे और जुग শিকাইছিলে যোগী মানে আৰু যুগৰ যোনবোৰ হেৰিবোৰ সেইবোৰ শিকাইছিলে তো বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছিল আৰু বহুত ভাল লাগিছিল বহুত দূৰ দূৰণিৰ পৰা যেতিয়া ককাক লগ কৰিব আহিছিল আৰু শিষ্য হৈছিল আজিকালি এতিয়া ইমান নাহা হ'ল কাৰণ মানে ককা নাইকা হ'ল আইতা ইমানবোৰ কৰিব নোৱাৰে নিজৰ মানুহজন নাইকা হোৱাৰ পিছত আইতা হতাশাত ভুগি যোৱাৰ নিচিনা হৈছে সবখিনি মানে 50% আইতা মানে ষ্ট্ৰংটো নাইকা হৈ গ'ল ককা নাইকা হোৱাৰ পিছতে আৰু দেউতাৰ গাড়ী চাইটো ধুলেই গাড়ী চাই ধোৱা হ'ল ভাবিছিলোঁ আজি এঠাইত যাম বুলি বতৰটো বেয়া হৈছে সেয়েহে যাব নোৱাৰিম তাৰপাছতে গাড়ী চাই ধোৱা হ'ল মন্দিৰতো আইতা সেৱা পূজা কৰিলে নেপুত দিয়াৰ পিছত গাড়ী চাইত গাড়ীত আৰু চাইকেলত প্ৰভু ক'ত যায় সুধিছে চব বৰষুণ পৰিছে ভৈফল এটা হ'ল নহয় এতিয়া যাওঁ ভৈয়া ধু আৰু এইফালে আমাৰ দেউতা পুৰা বাইচাইকেলত মালা লগোৱাত ব্যস্ত আনফালে গুণগুণ তামাম দুষ্ট এডাল মালা ছিগিলে তাই এডাল নহয় দুডাল ছিগিলে দুষ্ট ছোৱালী তাই জে বিশ্বকৰ্মা কি জে জে
সাজিও আছে। মালা চালা পিন্ধাই একদম আজৰি হয়। গুনগুনে আহিলে আকৌ নেবুত ভগাব, আইতা ভগাই আছে নেবুত আৰু গুনগুনে পুৰা ফল মূল দিয়াত ব্যস্ত। আনফালে মই কেমেৰা কৰি আছোঁ। তাই পুৰা একদম বিলনীয়া হৈছে আৰু আজি। আইতা এইখিনি কিয় এক্সট্ৰাকে থৈছা? এইখিনি গাইজ, সবৰে ঘৰতেতো এইটো পূজাটো হয়েই, আৰু সেয়েহে এইখিনি মানে কি হ'ব, বস্তুবোৰ কম আৰু জোখত ঘৰতে যিমানবোৰ মানুহ থাকে সিমানবোৰক লৈ হৈছে। সেয়েহে আৰু ঘৰৰ মানুহখিনিয়ে খোৱা হ'ব। ইয়াতে আছে বুট, তোমালোকক দেখুৱাইছিলে পুৰা একদম, আমাৰ মানে কলৰ কচ নাই, সেয়েহে কাগজতে দিয়া গৈছে। যোনখন মানে আছে এডাল কলৰ গছ আছে, এডালৰ পৰাই আইতাই প্ৰয়োজনীয় বস্তুখিনি মানে লৈ ল'লে, অলপ লাগে নহয়, আৰু ইয়াত গুণগুণে গুৱামুই দিছে। টাইম নাই গাইজ, এতিয়া মই বহুতখিনি খাৰো, খোৱাৰ পিছত কি কৰিম আপোনালোকক দেখুৱাই দিম, আৰু তাৰ পিছত মানে বাবা। এই গাইজ, মই ৰেডি হ'লোঁ, হাতত একদম যি মানে মোৰ প্ৰয়োজনীয় কাগজ পাতি সকলোবোৰ ল'লোঁ, আৰু মই ক'ত যাম বুলি ক'বলৈ যাম বুলি কৈছিলোঁ যে, তো তালৈ যাবলৈ ৰেডি হ'লোঁ, চেণ্ডেলযোৰ পিন্ধি লওঁ, আৰু মোৰ লগত যাব ভণ্টি। আগৰ ভিডিঅ'টোত যোনটো মানে যোনজনী ছোৱালী লগ পাইছিল তাই যাব, আৰু আমি ঘৰত আহি পালোঁহি, আৰু ৰাস্তাত আছোঁ, তাই আহি আছে, ক'ত ক'ত এয়া আহি আছে, জলদি আহা, দেৰি হ'ব, পাপাৰে সেন্দুৰ ফুটডাল মুচিব হোৱাই নাই। চলো চলো দেৰি হ'ব, জলদি জলদি যাব লাগে। গাইজ, আমি আধা আধি বাট পালোঁহিয়ে, আৰু মোৰ প্ৰথম ব্লগটোত এই দোকানখনৰ অলপ দেখুৱাইছিলোঁ, সেইখন দোকানতে যাম, আৰু মোৰ কিছুমান ইম্পৰ্টেণ্ট কাম আছে, মোৰ পাৰ্চনেল কাম, আৰু মই কি কৰিম আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ, অলপ চলপ বেছিকৈ নহয়, কাৰণ দোকানত মানুহ থাকে, লাজ লাগে, সেয়েহে আৰু কি কৰিম আপোনালোকক দেখুৱাই থাকিম। চাই থাকক কি হ'লে, কি বাবা কৰিব আহিছ, ককা ল'ৰাবোৰ যে ইমান উৎপাত, মই মোবাইলটো ওপৰত লৈ লৈ ভিডিঅ' কৰি আছোঁ, এটাই একদম ৱা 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 দিছোঁ জেগাতে গালি, এটা কি হ'ল এ বুলি কৈছোঁ, ভাল কৈছোঁ নে বেয়া কৈছোঁ কমেণ্টত জনাই দিব। ইমান উৎপাত কিয় মানে, আমি আমাৰ কাম কৰি আছোঁ, কিয়নে সিহঁতৰ কাম কৰক, লোকক চকু দিয়াটো দৰকাৰ নাই নহয়, কাম নাইকিয়া কৰবাৰ। দোকানখন আছে এই আগত, আৰু এখন হায়াৰ ছেকেণ্ডেৰীখন চিনিয়ে পাইছে, মোৰ ভিডিঅ'ত দেখুৱাইছিলোঁ এটা ভিডিঅ'ত। গাইজ, বিশ্বকৰ্মা পূজা দি বুলিয়ে বুট দিলে খাব, আৰু যোনটো কামৰ কাৰণে গৈছিলোঁ কামটো নহ'ল, উপায় নাই, আৰু কি কামৰ কাৰণে গৈছোঁ আপোনালোকক জনাম ঘৰত যাই। আহিলে গোসাই, এইটো আনি কি, বাহ বাহ, এতিয়া ঘৰত যাই আপোনালোকৰ লগত বাৰু অলপ সময় পিছত কথা পাতি আছোঁ। আপোনালোকৰ ওচৰত
আকৌ মই এবাৰ আহি গ'লোঁ। মই মানে বহুত সময় গেপ দিলোঁ, ভিডিঅ'টোত গেপ চোৱা নাই, কিন্তু মই বহুত সময় গেপ চলোঁ। মানে আকৌ আহিলোঁ ঘৰলৈকে, আহি কি কি কৰিলোঁ অকণমান দেখুৱালোঁ। তাৰপাছতে এতিয়া আকৌ পুনৰ আপোনালোকৰ ওচৰত পাইছোঁহি। আৰু মই ক'লৈ গৈছিলোঁ আপোনালোকে নিশ্চয় গম পাইছে, মই গৈছিলোঁ এখন দোকানত আৰু আমাৰ বি এড ফাৰ্ষ্ট চেমৰ কাৰণে দ্বিতীয়বাৰৰ বাবে স্কলাৰশ্বিপ এপ্লাই কৰিব গৈছিলোঁ। প্ৰথমে এবাৰ শুনিছিলোঁ স্কলাৰশ্বিপ আহিব বুলি আৰু সেইটো এপ্লাই কৰিলোঁ। আপোনালোকক ব্লগত দেখুৱা নহ'ল, সেইটো মই পাহৰি গ'লোঁ ব্লগ কৰিব কাৰণে। তাৰপিছতে আজি ভাবিলোঁ যে আজি যেতিয়া পূজাও আৰু পূজা বুলি সকলো ইউটিউবাৰে নিজৰ ফালৰ পৰা এটা এটা ব্লগ দিয়ে, সেয়েহে মনকে ফিক্স কৰোঁ আপোনালোককো মই আজি কি কি কৰিলোঁ আপোনালোকক দেখুৱালোঁ। ক'লে গ'লোঁ কি কি কৰিলোঁ আৰু দিনটো বহুত বৰিং গ'ল, শুই বহি কটাওঁতেই গ'ল, কাৰণ নন ষ্টপ বৰষুণ পৰি আছে। তাৰপিছত প্ৰায় 4:30 বজাত ঘৰৰ পৰা ওলাই গ'লোঁ, দোকানলৈ গ'লোঁ আৰু ঘৰলৈকে আহোঁতে আহোঁতে এন্ধাৰে হৈ গ'ল। তাৰপিছত দোকানত যোৱা কামটো কিন্তু নহ'ল, কিয়নো মানে মই স্কলাৰশ্বিপ এপ্লাই কৰিব গ'লোঁ আৰু ছেকেণ্ড স্কলাৰশ্বিপটো বেছি ল'ৰা ছোৱালী কৰা নাই, মই আৰু কেইজনমানেহে কৈছে বোলে। তাৰপিছত বহুতে গম পোৱা নাই, সেয়েহে মই আপোনালোকক ইনফৰ্মেশ্যন হিচাপেও দিব খুজিছোঁ আৰু মোৰ এক্সপিৰিয়েঞ্চটোও ক'ব খুজিছোঁ। মানে আজি স্কলাৰশ্বিপ এপ্লাই কৰিব যাওঁতে কি হ'ল, গ'লোঁ এপ্লাই কৰিবলৈ ক'লোঁ, তাৰপিছত ডকুমেণ্টখিনি গোটেইখিনি মানে দাদাজনৰ দোকানত আছিলে। তাৰপিছত যেতিয়া এডমিশ্যন লৈছিলোঁ গোটেইখিনি ডকুমেণ্ট দাদাতাত আছিলে আৰু দাদাই চাই কৰি ঠিক কৰি দিলে। তাৰপিছত এটা OTP আহিব লগা আছিলে, তাৰপিছত OTPটো নাহিল। তাৰপিছত কি কৰিম আৰু বিশ্বকৰ্মা পূজা, তাৰপিছতে OTPটো যেতিয়া নাহিলে পূজাৰ কাৰণে বুট চুট পূৰা ৰেডি কৰি থৈ দিছে, সময় বুট দিছে, বুট খাই গুচি আহিছোঁ, কাম নহ'ল। আৰু আপোনালোককো কওঁ ছেকেণ্ডবাৰৰ বাবে স্কলাৰশ্বিপ আহিছে আৰু মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন লিংকত মই এই স্কলাৰশ্বিপৰ বিষয়ে অলপ দিম, অকণমান ভিডিঅ' আকাৰে দিম। মোৰ মামাই সেইটো ভিডিঅ' বনাইছে আৰু যদি বিচাৰে আপোনালোকে জানিব খোজে যদি মোৰ ভিডিঅ'ৰ লিংকটো চাব পাৰে। আৰু সেই ভিডিঅ' লিংকটোত এটা আছে বি এ ফাৰ্ষ্ট চেমৰ স্কলাৰশ্বিপৰ বিষয়ে। তো সেইখিনি কৰিলোঁ আজি দিনটোত, কি কি কৰিলোঁ আপোনালোকক দেখুৱালোঁ অলপ অলপকৈ। আৰু বিশ্বকৰ্মাৰ পূজা বুলি অলপ হ'লেও এনজয় কৰিলোঁ অলপ, আৰু বৰিং এনজয় কি ক'ম আৰু। বৰষুণ পৰিলে বহুত আমনিও লাগে, প্ৰথমবাৰ ভাল লাগে যেতিয়া পৰে তাৰপিছৰ পৰা আমনি লাগে। তো যি যি দেখুৱালোঁ আপোনালোকক মানে কৰিলোঁ আপোনালোককতো দেখুৱালোঁ, এতিয়া মই ভিডিঅ'টো শেষ কৰোঁ। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেন্তে এটা লাইক কমেণ্ট আৰু মোৰ চেনেললৈ প্লিজ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। জয় আই অসম। Oh no.